পাঠানে মূৰ খাইছে কট্টৰ হিন্দুত্ববাদীৰ। মোদী চৰকাৰৰ মূৰৰ কামোৰণি হৈ পৰিছে বিবিচি। বিবিচিৰ তথ্যচিত্ৰত প্ৰতিফলিত হৈছিল মোদীৰ মুছলমান বিৰোধী মনোভাৱ। বিবিচিৰ তথ্যচিত্ৰই দাবী কৰিছিল গুজৰাট সংঘৰ্ষত জগৰীয়া নৰেন্দ্ৰ মোদী। সেই তথ্যচিত্ৰত এতিয়া চেঞ্চৰশ্বিপ মোদী চৰকাৰৰ। বিবিচিৰ তথ্যচিত্ৰ ডিলিট কৰিবলৈ নিৰ্দেশ ইউটিউব টুইটাৰক। বিবিচিৰ তথ্যচিত্ৰ ইণ্ডিয়া দি মোদী কুৱেশ্যন ডিলিট কৰিবলৈ নিৰ্দেশ দিছে ভাৰত চৰকাৰে। ইকন’মিক টাইমছৰ বাতৰি অনুসৰি ইউটিউব আৰু টুইটাৰক তথ্যচিত্ৰখন ডিলিট কৰিবলৈ নিৰ্দেশ দিছে ভাৰত চৰকাৰৰ তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ে। 2002 চনৰ গুজৰাট সংঘৰ্ষত তেতিয়াৰ ৰাজ্যখনৰ মুখ্যমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভূমিকাক লৈ নিৰ্মাণ হৈছিল ইণ্ডিয়া দি মোদী কুৱেশ্যন শীৰ্ষক তথ্যচিত্ৰৰ প্ৰথম খণ্ড। বিবিচিয়ে মুকলি কৰা ইণ্ডিয়া দি মোদী কুৱেশ্যনত দাবী কৰা হৈছিল যে 2002 চনৰ গুজৰাট সংঘৰ্ষত মুছলমান বিৰোধী স্থিতি গ্ৰহণ কৰিছিল ৰাজ্যখনৰ তেতিয়াৰ মুখ্যমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। 2002 চনৰ ফেব্ৰুৱাৰী আৰু মাৰ্চ মাহত গুজৰাটত সংঘটিত হৈছিল ভয়াৱহ সাম্প্ৰদায়িক সংঘৰ্ষ। বিবিচিৰ তথ্যচিত্ৰ অনুসৰি সেই সংঘৰ্ষৰ তদন্তৰ বাবে ব্ৰিটিছ চৰকাৰে প্ৰেৰণ কৰিছিল তদন্তকাৰী দল, কিন্তু কোনোকালে সেই তদন্তৰ প্ৰতিবেদন ৰাজহুৱা নহ'ল। সেই প্ৰতিবেদনৰ ভিত্তিতে বিবিচিৰ দি মোদী কুৱেশ্যন শীৰ্ষক তথ্যচিত্ৰত কোৱা হৈছে মুছলমানক লক্ষ্য কৰি চলা সংঘৰ্ষ নিয়ন্ত্ৰণৰ বাবে আৰক্ষীক বাধা দিছিল গুজৰাটৰ মুখ্যমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ইংলেণ্ড চৰকাৰে প্ৰেৰণ কৰা তদন্তকাৰী দলৰ এজন বিষয়াৰ উদ্ধৃতিত কোৱা হৈছে যে গুজৰাট সংঘৰ্ষৰ পৰিকল্পনা কৰিছিল বিশ্ব হিন্দু পৰিষদে। একেই প্ৰতিবেদনৰ উদ্ধৃতিত কোৱা হৈছে যে 2002 চনৰ 27 ফেব্ৰুৱাৰীত আৰক্ষীৰ শীৰ্ষ বিষয়াসকলক সাক্ষাৎ কৰিছিল মুখ্যমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰক্ষীক সংঘৰ্ষত বাধা নিদিবলৈ নিৰ্দেশ দিছিল নৰেন্দ্ৰ মোদীয়ে। কেৱল সিমানেই নহয়, ব্ৰিটিছ চৰকাৰৰ প্ৰতিবেদনৰ উদ্ধৃতি দি বিবিচিৰ তথ্যচিত্ৰত কোৱা হৈছে যে 2002 চনৰ গুজৰাট সংঘৰ্ষৰ ভয়াৱহতা ব্যাপক আছিল। ইয়াত কোৱা হৈছে যে গুজৰাটৰ সংঘৰ্ষ আছিল ৰাজনৈতিকভাৱে প্ৰৰোচিত। ইয়াৰ লক্ষ্য আছিল হিন্দু অধিকৃত অঞ্চলৰ পৰা মুছলমানক বিতাৰণ কৰাৰ। সংঘৰ্ষৰ ভয়াৱহতা ব্যাখ্যা কৰি ইয়াত কোৱা হৈছে যে গুজৰাট সংঘৰ্ষৰ সময়ত ব্যাপক হাৰত প্ৰণালীবদ্ধভাৱে ধৰ্ষণ চলিছিল মুছলমান মহিলাৰ ওপৰত। মুকলি হোৱাৰ পাছতেই বিতৰ্কলৈ আহিল বিবিচিৰ তথ্যচিত্ৰ। ভাৰত চৰকাৰে এই তথ্যচিত্ৰক আখ্যা দিলে বায়াছ, আখ্যা দিলে ঔপনিৱেশিক মানসিকতা। কিন্তু ইয়াৰ পাছতেই বিবিচিয়ে ক'লে সম্পূৰ্ণ অনুসন্ধান, গৱেষণা আৰু উচ্চ মানদণ্ডৰে নিৰ্মাণ কৰা হৈছে তথ্যচিত্ৰখন। উল্লেখ্য যে আগন্তুক 24 জানুৱাৰীত তথ্যচিত্ৰখনৰ দ্বিতীয় খণ্ড মুকলি কৰিবলৈ সাজু হৈছিল বিবিচি। কিন্তু তাৰ মাজতে বিবিচিৰ তথ্যচিত্ৰ ভাৰতত প্ৰায় নিষিদ্ধ কৰিছে মোদী চৰকাৰে। ইউটিউব আৰু টুইটাৰক বিবিচিৰ তথ্যচিত্ৰ ডিলিট কৰাৰ নিৰ্দেশ ভাৰত চৰকাৰৰ। বাতৰি অনুসৰি ভাৰত চৰকাৰৰ তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ে IT ৰুলছ 2021ৰ ভিত্তিত এই নিৰ্দেশনা প্ৰেৰণ কৰিছে। ইউটিউবক নিৰ্দেশনাত কোৱা হৈছে যদি এই তথ্যচিত্ৰখন পুনৰ আপলোড কৰা হয় তেন্তে ইয়াক ব্লক কৰি দিব লাগিব। টুইটাৰত তথ্যচিত্ৰখনৰ লিংক থকা টুইটসমূহ ডিলিট কৰিবলৈ প্ৰদান কৰা হৈছে নিৰ্দেশনা। বিবিচিৰ তথ্যচিত্ৰ টুইটাৰ আৰু ইউটিউবৰ পৰা ডিলিট কৰিবলৈ দিয়াৰ নিৰ্দেশনাৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ উঠিছে বিৰোধী। তৃণমূল কংগ্ৰেছৰ নেতা ডেৰেক ব্ৰেইনে নিজৰো বিবিচিৰ তথ্যচিত্ৰ সম্পৰ্কীয় এটা টুইট ডিলিট হোৱাৰ অভিযোগ তুলি এই ঘটনাক আখ্যা দিছে চেঞ্চৰশ্বিপ বুলি। বিবিচিৰ তথ্যচিত্ৰ সম্পৰ্কীয় মোৰ এটা টুইট টুইটাৰে ডিলিট কৰিছে। বিবিচিৰ তথ্যচিত্ৰই নৰেন্দ্ৰ মোদীৰ সংখ্যালঘু বিৰোধী স্থিতি পোহৰলৈ আনিছিল। একে সময়তে সাংসদ মহুৱা মৈত্ৰই টুইটযোগে লিখিছে এজনো ভাৰতীয় বিবিচিৰ তথ্যচিত্ৰ চাব নোৱাৰা কৰিবলৈ মোদী চৰকাৰে সম্পূৰ্ণ চেষ্টা চলাইছে। আনফালে কংগ্ৰেছো সৰব হৈ পৰিছে ভাৰত চৰকাৰৰ এই নিৰ্দেশনাৰ বিৰুদ্ধে। কংগ্ৰেছ নেতা জয়ৰাম ৰমেশে প্ৰশ্ন উত্থাপন কৰি কয় মোদী আৰু তেওঁৰ সমৰ্থকসকলৰ মতে বিবিচিৰ তথ্যচিত্ৰ অপবাদমূলক, সেইবাবে তাত চেঞ্চৰশ্বিপ আৰোপ কৰা হৈছে। কিন্তু 2002 চনত সেইজন নৰেন্দ্ৰ মোদীয়ে পদত্যাগ কৰাটো কিয় বিচাৰিছিল প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীয়ে?